তাতে অনৈতিক কাম চলি আছে বহুত আগৰ পৰা। সাংবাদিকতাৰ নামত একাংশৰ মৰেল পুলিছেই একাংশ তথাকথিত সাংবাদিকে স্পা চেলুনত অভিযান চলাই আইন হাতত তুলি ললে। আইন হাতত তুলি লোৱাই নহয়, স্পা চেলুনত কৰ্মৰত মহিলাৰ শালীনতা হানি কৰিলে একাংশ তথাকথিত সাংবাদিকে। বি ষ্ট্ৰেংথ নামৰ স্পা চেলুনত সংঘটিত হ'ল এই ভয়ংকৰ কাণ্ড। যুৱতীৰ নগ্ন ছবি কেমেৰাত আবদ্ধ কৰি ভাইৰেল কৰাৰ ভাবুকিৰে দেখমেইনিগন নামি পৰিল তথাকথিত সাংবাদিক। ফোন ৰেকৰ্ডিঙত স্পষ্ট ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকিতে স্বয়ম্ভূ সাংবাদিকে 3 লাখ টকা ধন দাবী কৰাৰ ছবিখন। আপোনালোকে যিটো কৈ আছে সেইটোতো মই এতিয়া মই যদি ইয়াত মৰিও থাকোঁ সেইটো মই মিলাব নোৱাৰো। মই কেনেকৈ 3 লাখ টকা আপোনালোকক দিম বাৰু কওকচোন। সেইটোৱে আহক, ওপৰলৈ উঠি আহকচোন আপোনালোকে। শুনক সেই ফোন, মই আছোঁ, মই 8টা বজালৈ আছোঁ, আপোনালোকে আহক ওপৰলৈ উঠি ইয়াতে কথা পাতিম, আহক। সেইটোৱেতো কৈ আছোঁ, চব কথা ফোনত পাততকৈ আপোনালোকে আহক ওপৰলৈ উঠি আহক। মই কি ক'ম, আপোনালোকে আপোনাৰ জিদতে লাগি আছে। এবাৰ ক'লে 3 লাখ লাগিব, পিছত আহি ক'লে 1,80,000 লাগিব। ইতিমধ্যে বি ষ্ট্ৰেংথ নামৰ স্পাখনত সংঘটিত হৈছে এই ভয়ংকৰ কাণ্ড। যুৱতীৰ নগ্ন ছবি কেমেৰাত আবদ্ধ কৰি ভাইৰেল কৰাৰ ভাবুকিৰে ব্লেকমেইলিঙত নামি পৰিল একাংশ তথাকথিত সাংবাদিক। 15-20 হাজাৰ টকালৈ মানে অফাৰ কৰিছে, তোমাক এইটো দিম সেইটো দিম, লগতে কাষ্টমাৰজনে নিজে বেয়া বস্তু এটাও লৈ আহিছে হাতত, লগত লৈ আনি কেনে বেদত উলিয়াই থৈ দিছে বেয়া বস্তুটো। তাৰ উপৰি ছোৱালীজনীক যেতিয়া কৈছে যে এইটো নকৰোঁ সেইটো নকৰোঁ, তাইক জোৰদবস্তি কৰিছে, তুমি কিয় টেনশ্যন লৈছা, কি কৰিছা, তোমাক 15-20 হাজাৰ টকা দিম, এইবিলাক কৈ মানে বহুত প্ৰলোভন দি কেনে তাইক মানে জোৰদবস্তি কৰি কাপোৰ কানি কাষ্টমাৰজনে খুলি দিছে। তাই মোক সেইখিনি কথা কৈছে, আৰু তেনেকুৱা মুহূৰ্ততে সেই ল'ৰাকেইটা ঘপকৈ সোমাই আহি মোৰ পাৰ্লাৰখনত, তেওঁলোকেতো নাজানে, এদিনীয়া ল'ৰা, কেনেকৈ গম পাব তেওঁলোক যে এদিন আহি কেনে কেনেকৈ গম পাব যে মোৰ ৰাইট ছাইডে সেইখন দৰ খুলিলেই যে মোৰ স্পাৰ ৰুমবিলাক আছে, তেওঁলোকেতো নাজানে। গতিকে তেওঁলোকে চিধা ৰুমটোত সোমাই গৈ অকল মোবাইল কেমেৰাৰে ভিডিঅ' কৰি কেনে ছোৱালীজনীক বহুত আতংক কৰিছে, মানে বহুত ছোৱালীজনীৰ যিখিনি গাত কাপোৰ লাগি আছিল সেইখিনিও মানে টানি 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 খুলিবলৈ চেষ্টা কৰিছে, আৰু ছোৱালীজনীক বাৰ বাৰ মানে হেঁচা দি কেনে সুধি আছে যে কোনে কৰিব দিছে, কোনে কৰিব দিছে কওক। ফোন টেপিঙত স্পষ্ট ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি দি স্বয়ম্ভূ সাংবাদিকে 3 লাখ টকাৰ দাবী কৰাৰ ছবিখন। শুনক সেই ফোন টেপিং। আপোনালোকে যিটো কৈ আছে সেইটোতো মই এতিয়া মই যদি ইয়াত মৰিও থাকোঁ সেইটো মই মিলাব নোৱাৰো। মই কেনেকৈ 3 লাখ টকা আপোনালোকক দিম বাৰু কওকচোন। চব কথা ফোনত পাততকৈ আপোনালোকে আহক ওপৰলৈ উঠি আহক। মই কি ক'ম, আপোনালোকে আপোনাৰ জিদতে লাগি আছে, এবাৰ ক'লে 3 লাখ লাগিব, পিছত আহি ক'লে 1,80,000 লাগিব। এতিয়া ইমানখিনি দিব পৰা মানুহ আমি নহয় আচলতে, লোন চোন লৈ যদি পইচা দিওঁ নিউজ বন্ধ হ'ব নে নাই? আরে বাইদেউ, এইটো সঁচাকে হ'ব, আপোনাক এইটো আৰু মিছা ক'ব লগা কি আছে, আমাৰ কোনো টেনচন কৰিব নালাগে, আপুনি সব দিলি দিব। ইতিমধ্যে বি ষ্ট্ৰেংথ নামৰ পাৰ্লাৰখনৰ গৰাকীয়ে গীতানগৰ থানাত স্বয়ম্ভূ সাংবাদিকৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ। বি ষ্ট্ৰেংথ নামৰ স্পা চেলুনত যদিহে অনৈতিক কাৰ্য চলি আছিল, আইন হাতত তুলি লোৱাৰ পৰিৱৰ্তে কিয় GMC অথবা আৰক্ষীক খবৰ নিদিলে ভুৱা সাংবাদিকে? সমান্তৰালভাৱে আৰক্ষীৰ নিৰ্লিপ্ততাৰ সুযোগ লৈ চলি আছে মহানগৰী স্পা চেলুনত যৌনতাৰ। কেনেকৈ মহিলা কৰ্মচাৰীৰ নগ্ন ফটো তোলাৰ সুবিধা পালে স্বয়ম্ভূ সাংবাদিকে? স্বয়ম্ভূ সাংবাদিকে লয় নেকি গ্ৰাহকৰ টেলিফোন? বিতৰ্কৰ ঊৰ্ধত নহয় বি ষ্ট্ৰেংথ নামৰ পাৰ্লাৰখন। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।